নমস্কাৰ আজি আপোনালোকক ইয়াৰিংছৰ যিখিনি কালেকশ্যন আহিছে নিউ ষ্টক হেয়াৰ লং ভিডিঅ' আপডেট দিব ওলাইছোঁ আৰু আপোনালোকে ভিডিঅ'ৰ জৰিয়তে বুক কৰিব পাৰিব। আপোনালোকে 50 ৰুপিজ শ্বিপিঙত যিমানকেইটা কালেকশ্যন ল'ব বিচাৰিছে ল'ব পাৰিব। আহক এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ আৰু অফলাইন ভিজিট কৰি আপোনালোকে বস্তুসমূহ লৈ ল'ব পাৰিব। প্ৰথমতে দেখুৱাব ওলাইছোঁ চুই ধাগা, যিটো আপোনালোকে বহুত বেছি ডিমাণ্ড থাকে চুই ধাগাৰ কি ডিজাইন আহিছে মই দেখুৱাইছোঁ আৰু প্ৰাইচটো জনাই দিম। প্ৰথমতে বিৰাট ধুনীয়া এটা লিপ ডিজাইনত আহিছে আৰু ৰেগুলাৰ পিন্ধিব পৰা কালেকশ্যন যিখিনি দেখুৱাইছোঁ এইটো হৈছে চুই ধাগা ডিজাইনত আহিছে। এয়া হৈছে চুই ধাগা ডিজাইনত আহিছে, খুব ধুনীয়া পাটৰ ডিজাইনত থাকিব আৰু ইয়াৰে প্ৰাইচ আহিব 180 ৰুপিজ। 180 ৰুপিজত ল'ব পাৰিব। ছিংগল 50 ৰুপিজ শ্বিপিঙত এযোৰ দুযোৰ 10 যোৰলৈ আপোনালোকে বস্তু লৈ ল'ব পাৰিব ইয়াৰিংছ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 180 ৰুপিজ। বিভিন্ন ধৰণৰ কালেকশ্যন আহিছে। প্ৰথমতে চুই ধাগা দেখুৱাইছোঁ কাৰণ ইয়াৰে মেছেজ আহি আছিলে যে আপুনি ভিডিঅ' দিয়ক সোনকালে, সেইকাৰণে দেখুৱাই দিছোঁ। এইটো মচুৰডাল ডিজাইনত চুই ধাগা আছে। এইটো ল'ব বিচাৰিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব, যিহেতু মচুৰৰ বিভিন্ন ধৰণৰ কালেকশ্যন টপ হেংগিং এবাৰ চুই ধাগাটো আহিছে। এইটো ল'ব বিচাৰিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰে মূল্য আহিব মাত্ৰ 130 টকা। 130 টকাত ল'ব পাৰিব। স্ক্ৰীনশ্বট ল'ব সোনকালে। যিটো টপ ইয়াৰিংছ আপোনালোকে বিচাৰি থাকে ডেইলি পিন্ধিবৰ কাৰণে একদম সৰু চাইজ এটা দেখুৱাইছোঁ। এইটো আপোনালোকে 110 টকাত ল'ব পাৰিব। একদম ৰিয়েল গ'ল্ডত পিন্ধা যেন পাব, ডেইলি পিন্ধিব পাৰিব। 110 টকা ইয়াৰে প্ৰাইচ। এইযোৰ হৈছে ডিজাইনটো বিৰাট ধুনীয়া কাটিঙতেও আছে, পিন্ধিলে ভাল পাব আৰু ইয়াৰে চাইজ আছে। যদি সৰুটো ভাল লাগে সৰুটো স্ক্ৰীনশ্বট লৈ ল'ব। 110 টকাত ল'ব পাৰিব। তাতকৈ অকণমান ডাঙৰ মিডিয়াম চাইজত আছে, এইটো ভাল লাগিলে এইটো ল'ব পাৰিব। ইয়াৰে প্ৰাইচ 115 টকা আহিব। এইযোৰ যদি ভাল লাগে এইযোৰ স্ক্ৰীনশ্বট লৈ ল'ব। আৰু তাতকৈ এযোৰ ডাঙৰ আছে, তাতকৈ ডাঙৰ এইযোৰ চাওক, এইটো ডিজাইনত ভাল লাগিলে এইটো ল'ব। ছেইম প্ৰাইচ হ'ব, মিডিয়াম যোৰৰ নিচিনা ছেইম প্ৰাইজে হ'ব। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। চাওক ইয়াৰে বিভিন্ন ধৰণৰ চাইজত আহিছে, আপোনালোকে মাত্ৰ জনাই দিব স্মল মিডিয়াম কোনটোত ভাল লাগে বা স্ক্ৰীনশ্বট এটা লৈ কিনে মাৰ্ক কৰি দিলেও হ'ব। এতিয়া আহিছোঁ অকণমান পাৰ্টি ৱেৰ এডি কালেকশ্যন হয় বা নৰ্মেলি সদায়ো পিন্ধিব পাৰিব। ইমানেই ধুনীয়া এটা কালেকশ্যন হয় কাৰণ মই এইযোৰ পিন্ধি থকাত সকলোৱে সুধিছিল যে আমাৰ কাৰণেও আনিব, যিহেতু মই সেইটো নিজৰ ইউজৰ কাৰণে আনিছিলোঁ। এতিয়া আপোনাৰ কাৰণেও লৈ আহিছোঁ, আপোনালোকৰ সকলোৱে পিন্ধিব পাৰিব। 230 ৰুপিছত এই ধুনীয়া এয়া কমপ্লিট এডি ষ্টনৰ হয়, পিয়'ৰ এডি ষ্টন হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। 230 ৰুপিছত ল'ব পাৰিব। আৰু যিসকলে চিম্পল ভাল পায় তেওঁলোকৰ কাৰণে এইযোৰ চাওকচোন, ইমান বেছি ধুনীয়া এটা কালেকশ্যন হয়। এইটো টপত থাকিব ইয়াৰিংটোৰ এনেকৈ টপ। এইটো ষ্টাইলটো চাই লওক, মই খুলি কিনে আপোনালোকক দেখুৱাই দিছোঁ। চৰি, এইটো অলপ ৰিং ষ্টাইলত থাকিব। এইটো ডিজাইনটো থাকিব, খুব ধুনীয়া লাগিব ডিজাইনটো। আপোনালোকৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 145। অনলি 145ত এই ধুনীয়া কালেকশ্যনটো পাইছে। স্ক্ৰীনশ্বট ল'ব আপোনালোকে। মাজতে এডাল চেইন দেখুৱাইছিলোঁ, ইমান বেছি আপোনালোকৰ ডিমাণ্ড আছিলে আৰু সেই চেইনডালৰ লগত এনেকুৱা ধৰণৰ ইয়াৰিংছ বিচাৰিছিলে আৰু সেই মৰ্মে আপোনালোকৰ কাৰণে লৈ আহিছোঁ। এতিয়া আপোনালোকে ল'ব পাৰিব। দেখিছে চিলভাৰত এডি ষ্টনৰ কাম কৰা হৈছে। এইযোৰ ভাল লাগিলে এইযোৰ ল'ব পাৰিব। বহুত ধুনীয়া এটা ডিজাইন। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ইয়াৰে মূল্য আহিব 195। এইটো এটা ডিজাইন চাওক, এইটো আৰু নতুনত্ব ডিজাইন নহয়, যিহেতু জাপি ইয়াৰিংছ বিচাৰি আছিলে সেইবাবে আপোনালোকৰ কাৰণে লৈ আহিছোঁ জাপি অসমীয়া গহনাৰ। আৰু আপোনালোকে এই জাপিযোৰ ল'বৰ কাৰণে পে' কৰিব লাগিব 260 ৰুপিজ। খুব ধুনীয়া এযোৰ জাপি হয়, অনলি 260 টকাতে ল'ব পাৰিব। কোপৰ ওপৰত গল্ড পলিচ কৰা থাকিব। যিহেতু ডাঙৰ ইয়াৰিংছো বিচাৰিছিলে সেইবাবে ডাঙৰ ইয়াৰিংছ লৈ আহিছোঁ আৰু আপোনালোকে সোনকালে বুকিংবোৰ কৰি ল'ব, যিহেতু বৰ্তমান অফলাইন অনলাইন দুয়োটাই চলি থাকে। আগতে যিহেতু অনলাইনে চলি আছিলে সেইকাৰণে প্ৰডাক্টটো অফলাইনতো সোনকালে শেষ হ'ব পাৰে বা অনলাইনত, গতিকে আপোনালোকৰ প্ৰয়োজন হ'লে সোনকালে বুকিংটো কৰি ল'ব। ইয়াৰে প্ৰাইচটো আহিব, এইযোৰ যদি পিন্ধিব বিচাৰে 170 ৰুপিছত ল'ব পাৰিব। চুই ধাগাৰ আৰু এটা ডিজাইন দেখুৱাইছোঁ। এই ডিজাইনটো বহুত ধুনীয়া লগা হয়, মটৰ যিটো মটৰমণি আছিলে সেই ডিজাইনটোৱে হয়, কিন্তু তাতে অকণমান এটা ৰিং দিয়া গৈছে। খুব ধুনীয়া লাগিছে এই ডিজাইনটো। যদি আপোনালোকৰ ভাল লাগিছে লৈ ল'ব পাৰিব। ইয়াৰে প্ৰাইচ আহিব 140 ৰুপিজ। 140 টকাত নিজৰ বাবেও ল'ব পাৰিব আৰু গিফটিঙৰ কাৰণেও ল'ব পাৰিব। যিহেতু ঈদ আহি আছে, ঈদত যদি গিফ্ট কৰিম বুলি ভাবিছে এই প্ৰডাক্টবোৰ ৰেগুলাৰ পিন্ধিব পৰা এটা খুব ভাল কোৱালিটিৰ কালেকশ্যন। গিফ্ট কৰাজনেও ভাল পাব আৰু যোনে গিফ্টটো পাব তেওঁ বহুত বেছি ভাল পাব। এযোৰ আপোনালোকে ল'ব বিচাৰিলে ল'ব পাৰিব। ডাঙৰ ইয়াৰিংছ হয়, বেক চাইডটো দেখুৱাই দিছোঁ আৰু ইয়াৰে মূল্য আহিব 200 ৰুপিজ। খুব ভাল কালেকশ্যন হয়, গিফ্টৰ কাৰণে বিৰাট ভাল হ'ব। সোনকালে আপোনালোকে বুকিংসমূহ কৰি ল'ব পাৰে। ঈদৰ টাইমলৈ যিহেতু যদি কুৰিয়াৰ কৰিব বিচাৰে টাইম লাগিব, সেইকাৰণে আপোনালোকে আগতীয়াকৈ বুকিংবোৰ কৰি ল'ব এইবোৰ। এইটো এটা ডিজাইন যে বহুত ধুনীয়া হয়, ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু সোনকালে বুকিংটো কৰি ল'ব। প্ৰাইচটো ছেইম হয়, 200 ৰুপিছত ল'ব পাৰিব। খুব ধুনীয়া, একদম পিন্ধিলে সোণৰ পিন্ধা যেন পাব।
যদি ইয়ং ছোৱালীখিনি গিফ্ট কৰিব বিচাৰে তেওঁলোকে হয়তো অকণমান চিম্পুলত মানে এনেকুৱা ধৰণৰ কালেকশ্যনবোৰ ভাল পায় তেতিয়াহ'লে তেওঁলোকৰ গিফ্টৰ কাৰণে এইটো দেখুৱাইছোঁ অনলি 135ত খুব ধুনীয়া এডি ষ্টনৰ কাম কৰা আছে এইযোৰ দিব পাৰিব অনলি 135ত খুব ধুনীয়া কালেকশ্যন কোৱালিটি আপোনালোকে বেষ্ট অন বেষ্ট প্ৰিমিয়াম কোৱালিটি পাব সকলো এজৰ লোকে পিন্ধিব পৰা কালেকশ্যন মই দেখুৱাইছোঁ মাত্ৰ আপোনালোকে বুকিংটো সোনকালে কৰিব লাগে এইটো ট্ৰাইংগল শেপত ইমান বেছি ধুনীয়া এটা কালেকশ্যন হয় প্ৰাইচটো আহিব 205 টকা এছা কমপ্লিট চাওক নিখুঁতভাৱে ষ্টনৰ কাম কৰা গৈছে এৰি অহাৰ আপোনালোকে চিন্তা কৰিব নালাগে অনলি 205 টকাত ল'ব পাৰিব এনেকৈ ট্ৰাইংগল শেপত আছে খুব ধুনীয়া কালেকশ্যন হয় আৰু সকলোবোৰ ধুনীয়া এটা বক্সৰ সৈতে থাকিব গিফ্ট কৰিব ইজি হ'ব আপোনালোকৰ এযোৰ চাওক এযোৰৰ প্ৰাইচ আহিব মাত্ৰ 150 টকা 150 ৰুপিছত এযোৰ ল'ব পাৰিব এডি ষ্টনৰে কাম কৰা আছে অনলি 150 ৰুপিছত ল'ব পাৰিব এই ডিজাইনটো চাওক জাষ্ট ৱাও কালেকশ্যন আৰু মাত্ৰ 3 পিচ আছে 215 টকাত ল'ব পাৰিব চাওকচোন কিমান বেছি ধুনীয়া এটা কালেকশ্যন হয় বহুত বেছি ধুনীয়া লাগিব পিন্ধিলে অনলি 215 টকাত কমপ্লিট এডি কাপোৰৰ প্ৰিমিয়াম কোৱালিটিত ল'ব পাৰিব স্ক্ৰীনশ্বটৰ হোৱাটছআপত মেছেজ কৰিব চুই ধাগা এবাৰ ষ্টনতো আহিছে খুব ধুনীয়া এটা বাটাৰফ্লাই আছে বাটাৰফ্লাই ডিজাইনত চুই ধাগা ল'ব বিচাৰিলে এইটো আপোনালোকে লৈ ল'ব পাৰিব যেহেতু চুই ধাগাবোৰ আপোনালোকে গোল্ডেনতে প্ৰায় দেখে এইবাৰ আপোনালোকৰ কাৰণে লৈ আছে এডি ষ্টনত চুই ধাগা এইটো ভাল লাগিলে লৈ ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব অনলি 155ত এই চুই ধাগাটো ল'ব পাৰিব আৰু এটা চুই ধাগা ডিজাইন দেখুৱাইছোঁ গোল্ডেনত আছে এনেকৈ ছানফ্লাৱাৰ ডিজাইনত আছে আৰু চুই ধাগাটো এইটো থাকিব এইযোৰ ভাল লাগিলে এইযোৰ ল'ব পাৰিব প্ৰাইচ আহিব 155ত ল'ব পাৰিব ডেইলি পিন্ধিব পৰা এটা খুব ধুনীয়া কালেকশ্যন আৰু এটা কালেকশ্যন দেখুৱাইছোঁ ডেইলি পিন্ধিব পৰা যিহেতু মাহঁতক গিফ্ট কৰিবৰ কাৰণে আপোনালোকে বিচাৰে এই কালেকশ্যনসমূহ দেখুৱাইছোঁ এইটো এটা ষ্টাৰ ফ্লৰ খুব ধুনীয়া ডিজাইন হয় এই ডিজাইনটো আপোনালোকে ল'ব বিচাৰিলে স্ক্ৰীনশ্বট লৈ ল'ব কাৰণ এইখিনি কালেকশ্যন আপোনালোকে বিচাৰে অনলাইন অফলাইন আহি যিসকলে অফলাইন বিচাৰি আছিলে আপোনালোকে ভিজিট কৰিব কাৰণ অনলাইন দেখুৱাৰ লগে ইয়াৰ বুকিংবোৰ হৈ যায় অনলি 165ত ল'ব পাৰিব বাকি আৰু ডিজাইন কেইটামান দেখুৱাইছোঁ যিহেতু এই ডিজাইনবোৰ আপোনালোকে বিচাৰে এইটো এটা ডিজাইন চাওক বৰ মৰম লগা ডিজাইন হয় গিফ্ট কৰিবৰ কাৰণে বিৰাট বেছি ভাল হ'ব ঈদৰ বজাৰ কৰিব যদি ভাবিছে ঘৰতে বহি এই প্ৰডাক্টবোৰ লৈ ল'ব পাৰিব 120 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে ডেইলি পিন্ধিব পাৰিব এইটো এটা ডিজাইন চাওক অনলি 135ত ল'ব পাৰিব অনলি 135 টকাত এই ডিজাইনটো পাই আছে নেক্সট ডিজাইনটো দেখুৱাইছোঁ অনলি 130 টকাত বিৰাটেই বেছি ধুনীয়া কালেকশ্যন মই বক্সৰ ওপৰত দেখুৱাইছোঁ ৰিয়েলতো আৰু বেছি ধুনীয়া লাগিব এইটো এটা ডিজাইন চাওক বহুত বেছি মৰম লগা ডিজাইন হয় পুৰা ফ্লাৱাৰ কাটিঙত আছে এইটো ভাল লাগিলে এইটো লৈ ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব এই ডিজাইনটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু ইয়াৰে মূল্য 125 টকা হয় নেক্সট এই ডিজাইনটো আপোনালোকে বিচাৰি আছিলে 130ত ল'ব পাৰিব এই ডিজাইনটো ল'ব খুজিলে 130ত আপোনালোকে লৈ ল'ব পাৰিব ইয়াৰিংছৰ আৰু বহুখিনি কালেকশ্যন আছে এডি দেখুৱালোঁ আপোনালোকক গোল্ডেনত দেখুৱালোঁ বৰপেটিয়াও দেখুৱাব আছে সেইকাৰণে বৰপেটিয়া অকণমান দেখুৱাইছোঁ নেক্সট ভিডিঅ'ত আৰু কালেকশ্যন দেখুৱাই দিম এইখিনিত ভাল লাগিলে এইখিনিত বুকিং কৰি ল'ব এইযোৰ যিহেতু আপোনালোকে বিচাৰি আছিলে সেইকাৰণে এইযোৰ আপোনালোকে এতিয়া বুকিং কৰিব পাৰিব ষ্টক আহি গৈছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 155ত ল'ব পাৰিব কাৰণ এইটো আপোনালোকে বিচাৰি থকা এটা কালেকশ্যনে ৰিষ্টক কৰোৱা হৈছে অন্য এটা ডিজাইন দেখুৱাইছোঁ নতুন ডিজাইন হয় ইয়াৰ প্ৰাইচ 205 টকা হয় ৰিয়েলত বেছি ধুনীয়া আপোনালোকে পাব আৰু এটা বৰপেটিয়া ডিজাইনত পুৰণি ডিজাইনত এইবাৰ ষ্টন লগোৱাত আহিছে এইটো আপোনালোকে ভাল লাগিলে লৈ ল'ব পাৰিব আৰু এইটো ষ্টনটো খুব বেছি ধুনীয়া লগা হয় পিংক কালাৰ ষ্টনত এই ৰিংটো দিয়া গৈছে আপোনালোকে যদি ল'ব বিচাৰে সোনকালে বুকিং কৰি ল'ব বেক সাইডটো দেখুৱাইছোঁ 155ত ল'ব পাৰিব অনলি 155ত এই ধুনীয়া কালেকশ্যনটো পাই আছে এবাৰ এই ডিজাইনটো দেখুৱাইছোঁ হাতী থকা ডিজাইন হয় এইটো আপোনালোকে ল'ব খুজিলে ল'ব পাৰিব পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে ইয়াতে প্ৰাইচ আহিব মাত্ৰ 205 টকা এই ডিজাইনটো চাওকচোন ইমান বেছি এটা ধুনীয়া ডিজাইন অনলি 150 ৰুপিছত ল'ব পাৰিব অনলি 150 ৰুপিছত খুব ধুনীয়া এটা ডিজাইন হয় স্ক্ৰীনশ্বট লৈ আপোনালোকে সোনকালে মেছেজ কৰিব আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ কাৰণ বহুখিনি কালেকশ্যন আছে আজি নতুন আপডেটবোৰ দি থাকিম আপোনালোকে চাই যাব